একে দুয়ে তিনি ঐ জাতিৰ পিতা বাপুৰ কথা সদায় থাকো শুনি তিনি একে চাৰি হয় তিনি একে চাৰি হয় ঐ চাৰি একে পাঁচ তিনি একে চাৰি হয় ঐ চাৰি একে পাঁচ ঐ বিহু আহিল কপৌ ফুলিল কঁকাল ঘূৰাই নাচ পাঁচ একে ছয় হয় পাঁচ একে ছয় হয় ঐ ছয় একে সাত শিঙি মাগুৰ বৰালিৰ বাকলি নাই গাত পাঁচ একে ছয় হয় ছয় একে সাত শিঙি মাগুৰ বৰালিৰ বাকলি নাই গাত সাত একে আঠ হয় সাত একে আঠ হয় আঠ একে ন আঠ একে ন হয় অসম ৰাজ্যৰ পুৰণি নাম কি আছিল ক নৰ লগত এক লাগি ন একে দহ নৰ লগত এক লাগি ন একে দহ ঐ নেওতা পঢ়ি ভাগৰ লাগিল গছৰ তলত বহ ঐ নেওতা পঢ়ি ভাগৰ লাগিল গছৰ